এই সময়খিনিত মই আপোনালোকৰ যোগেদি ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন নাগৰিকক ধন্যবাদ, কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ যে এতিয়া ব্যৱধান যেতিয়া বহুত বেছি হৈছে, যদিও আনুষ্ঠানিকভাৱে এতিয়া ডিক্লেয়াৰ হোৱা নাই, তথাপি আপোনালোকে যি অভিনন্দন দিছে সেই অভিনন্দন মই স্বীকাৰ কৰিছোঁ আৰু সকলোলৈকে মই কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ। বিশেষকৈ যোৱা তিনিটা মাহ চাৰিটা মাহ ৰোজা আছিল, ৰমজান আছিল, ভোকে লঘনে থাকি আমাৰ পক্ষত আমাৰ কংগ্ৰেছ কৰ্মীসকলে যথেষ্ট কষ্ট কৰিছে। বিশেষকৈ আমাৰ MLAসকলে, প্ৰদেশ কংগ্ৰেছৰ সভাপতি, আমাৰ কংগ্ৰেছৰ নেতৃবৃন্দ গৌৰৱ গগৈ ডাঙৰীয়া, আমাৰ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া, লুৰিণজ্যোতি গগৈ, আমাৰ ইয়াত একেবাৰে ৰাতি দিন থাকি অখিল গগৈ, এই লোকসকলে যথেষ্ট কষ্ট কৰি আমাক কেম্পেইনিঙত সহায় কৰিলে। বিশেষকৈ আমাৰ MLAসকলৰ লগতে আমাৰ জিলা কংগ্ৰেছৰ লোকসকল, আমাৰ ব্লক কংগ্ৰেছৰ লোকসকল, আমাৰ মণ্ডল কংগ্ৰেছৰ লোকসকল, আমাৰ বুথ কমিটিৰ লোকসকল, আৰু বিশেষকৈ আমাৰ যুৱ কংগ্ৰেছ, NSY, মহিলা কংগ্ৰেছ, সেৱা দল আৰু বিৰোধী ঐক্য মঞ্চৰ প্ৰতিজন কৰ্মী আমাক যথেষ্ট সহায় কৰিলে। তাৰ উপৰি আজি আপোনালোকক আমি ক'ব লাগিব যে ইয়াৰ উপৰি বিভিন্ন সংগঠন, কোনোবাই আপোনাৰ জনাকৈ কোনোবা নজনাকৈ মোক আহি সমৰ্থন কৰিছে, আমাক আহি সমৰ্থন কৰিছে, চৰকাৰৰ ৰঙা চকুত বহুতে ভয় খাই মনে মনেও আমাক সমৰ্থন কৰিছে, আৰু আপোনালোকে কোচ ৰাজবংশী লোকসকলৰ এটা জাতীয় উৎসৱ, সেই উৎসৱলৈকো আমাক মাতি লৈ গৈছে, ভূপেন বৰা ডাঙৰীয়াকো মাতি লৈ গৈছে। তেওঁলোকে আচলতে ৰাজনৈতিক ব্যক্তিক সেই অনুষ্ঠানলৈ নামাতে, তেওঁলোকে আমাক মাতি নি যি মৰম দেখুৱালে, আমাক যি আশীৰ্বাদ দিলে, তাৰ বাবেও মই আপোনালোকক ৰাজহুৱাভাৱে আপোনালোকৰ যোগেদি তেখেতসকলক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আপোনালোকৰ আনুষ্ঠানিকভাৱে ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ পিছত আপোনালোকৰ যোগেদি বাকী কথাখিনি আমি কেনেকৈ কি কৰিম কি নাই সেই কথাখিনি পাতিম, কিন্তু এতিয়াও যেতিয়া ৰিজাল্ট দিয়া নাই, আপোনালোকৰ যোগেদি সকলোলৈকে মোক ভোট দিয়া, মোক ভোট নিদিয়া ইয়াত নাগৰিকসকল সকলোকে আমি ধন্যবাদ, কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ যে তেওঁলোকে আমাৰ প্ৰতি আস্থা ৰাখিছে, কংগ্ৰেছ দলৰ প্ৰতি আস্থা ৰাখিছে আৰু কমিটমেণ্ট, এইটো মেইন মূল কথা হ'ল যে ৰাইজে যে কমিটমেণ্ট ব্ৰেক কৰা লোকক যে এনেদৰে শিক্ষা দিব পাৰে ধুবুৰীবাসী ৰাইজে, সেই কথাটো আপোনাৰ আজি দেখুৱাই দিলে। ধুবুৰীবাসী ৰাইজ, মই আগতো কৈছোঁ নিৰ্বাচনৰ আগত, যে ইয়াত কৰ্ম কৰি খোৱা লোক, দিন ৰাত তেওঁলোকে কৰ্ম কৰে, কোনোবাই খেতি কৰে, কোনোবাই কনষ্ট্ৰাকশ্যনৰ ৱৰ্কত কৰে, তেওঁলোকে ইমান চৰকাৰৰ ওপৰত ডিপেণ্ড কৰি নাথাকে, কিন্তু এই মানুহবিলাকে বিচাৰে নিজৰ সন্মান, নিজৰ ইজ্জত। গতিকে এই কথাখিনি মই ভোটৰ বাকচৰ দ্বাৰা যি ৰায় দিছে, সেই ৰায় আমি হৃদয় কৰি আগন্তুক দিনত প্ৰতিটো পদক্ষেপত ৰাইজৰ পক্ষত থাকি আমি কাম কৰিব লাগিব। আজি এই আপাহতে মাত্ৰ মই এইখিনি কথা আপোনালোকৰ যোগেদি ৰাইজক দোহাৰিছোঁ। কিছুমানলৈকে দেখা গৈছে যে আপোনাৰ প্ৰায় 4.5 লাখ ভোটতকৈ বেছি, মানে 5 লাখ প্ৰায় ভোটৰ মানে ব্যৱধানত আপুনি ঘূৰি আছে। বিগত তিনিটা ট্ৰাম বদৰুদ্দিন আজমলৰ পৰা কি ৰাইজে বিৰক্তি পালে নে কি, এনেকুৱা ৰেজাল্ট কিয় ওলালে? ৰাইজে কমিটমেণ্ট, মই নিৰ্বাচনৰ সময়ত এতিয়া মই বহুত কথা ক'লোঁ, সেই কথাবিলাক মই ৰাইজক পক্ষত আছোনে নাই, কমিটমেণ্টটো সকলোতকৈ ডাঙৰ কথা। মই নিৰ্বাচনৰ সময়ত মোকো বহুতে কথা ক'ব, মই সেইখিনি দিম বুলি কৰিম বুলি কৈছোনে নাই, তেখেতসকলে কমিটমেণ্টবিলাক নাৰাখিলে। যেতিয়া আপুনি কমিটমেণ্ট নাৰাখে তেতিয়া ৰাইজে এনেধৰণে উত্তৰ দিয়ে। আমিও এই সময়খিনিত সেইটো মনত ৰাখিব লাগিব যে আমি নিৰ্বাচনৰ সময়ত ৰাইজক কি কৈছিলোঁ আৰু সেই কথাখিনি আমি কাৰ্যত পৰিণত কৰিবৰ কাৰণে আশাসুধীয়া প্ৰচেষ্টা কৰিছোঁ নে নাই। ৰাইজে চেষ্টাটো বিচাৰে যে সকলো কাম কৰিব পাৰিব বুলি ৰাইজে নাভাবে, কিন্তু ভাবে যে চেষ্টাটো কৰিছে নে নাই, আন্তৰিকতাৰে কৰিছে নে নাই। মই ভাবোঁ যে সেই আন্তৰিকতাৰ অভাৱটো ৰাইজে দেখিলে আৰু সেইকাৰণে দুখীয়া হ'ব পাৰে, সচেতন ৰাইজে এই কথাখিনিৰ উত্তৰ ভোটৰ বাকচৰ দ্বাৰা দিলে। প্ৰথম, দ্বিতীয়, তৃতীয়, চতুৰ্থ কাম বুলি নহয়, সমষ্টিটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, ইলেকশ্যন কমিশ্যনৰ যোগেদি এনেকুৱাকে সজাইছে, এটা কাম বুলি আপুনি ক'ব নোৱাৰে। কাৰণ মানকাছাৰ সমষ্টিৰ যিটো অভাৱ, বিলাসীপাৰা সমষ্টিৰ সেইটো নহ'ব পাৰে, বিৰসিং জৰুৱাৰ যিটো অভাৱ আপোনাৰ বন্দিয়া সমষ্টিৰ নহ'ব পাৰে। গতিকে বেলেগ বেলেগ সমষ্টিৰ বেলেগ বেলেগ, কাৰোবাৰ গৰাখহনীয়া সমস্যা, এটা আমাৰ বিহাৰত আপোনাৰ ডাঙৰ সমস্যা, আজি মানকাছাৰ আপোনাৰ বৰ্ডাৰ সমস্যা আছে, বিৰসিং জৰুৱাৰ আজি আপোনাৰ বহু অঞ্চল আপোনাৰ একে গৰাখহনীয়া অৱস্থা আছে, গৰাখহনীয়াটো দিল্লীয়ে বুজিয়ে নাপায়,
দিল্লী বানপানীটা বুঝে, কিন্তু গড়াখনে যে পানি যে আপনার যে ঘর ভাঙি মাটি যে ওলাই লো যায় দিল্লীক বুঝাবলে আপনার আজিলেক পারা নাই। গতি সেটা আছে। আমার ইয়াত মূল্য বৃদ্ধির সমস্যা আছে, ইয়াত আপনার কাম করব যাওয়া মানুষবিলাকর যে ধরনের একটা ধর এটা একটা ভয় ভয় ভাব, সেই ভয় ভয় ভাবটো আছে। গতি সকল সমস্যা আজিয়ে মই থুরতে আপনার কব নিম, কিন্তু একটা কথাও ঠিক যে খেতিয়কর কেন কত কি কি খেতে করলে ভাল হয়। এটা আপনার চেঙা সমষ্টিত এটা আপনাদের যদি কয় তাদের গুম আমার গুমধানের খেতি করে, মাকৈ খেতি করে, সেই খেতি কেন আমি বাহিরত ভালক বেশি খেতিয়ক উন্নতি করব পারো। এটা মই সেদিনা নাওত যাওতে নির্বাচনের আগ মুহূর্ততে মানে ওয়াজিদ চৌধুরীর লগত তাত থাকা লোকসকলের কথা পাতিছো যে আপনার ইমান গরু আছে লাভ হয় নয়, কৈছে আমি গাখির বেশি এবার লাভ নাপাও। গতি তাত কি করলে লাভ হব, সেই মানুষখিনি কি রাতেপা উঠি পেলায় আর গুহীত বহি থাকি আপনাদের ধুবরীর সমস্যার বিষয়ে জানিব নারিব, ধুবরীত বহি থাকি ব্রিসিং জুড়ার সমস্যার কথা জানিব নারিব, রাতেপায় নাওত উঠি পেলায় ধুবরীলে আহে গোটেই দিন কাম করে আকো গুছি যায়। গতি এই লোকসকলের সমস্যা তো বেলেগ, গতি আপনি যদি কৈছে প্রথম সেকেন্ড থার্ড সামগ্রিক সমস্যা কথাবিল ঠিকই আছে, কিন্তু প্রত্যেকটা সমষ্টির আমার সমস্যাবিল বেলেগ, আপনার যোগেদি প্রত্যেকের বেলেগে বহি সেই কথাখিন কি করব খুঁজছো একটা পরিকল্পিতভাবে প্ল্যান করে আপনার যোগেদি রাইজক জানাবো।